গুড মৰ্ণিং, ওয়েলকাম ব্যাক টু আৰ ইউটিউব চেনেল। সকলোকে আমাৰ ইউটিউব চেনেললে স্বাগতম জনালোঁ আৰু আশা কৰোঁ সকলো ভালে আছে আৰু ময়ো পুৰা টিপ টপ ঠিক আছোঁ আৰু অংকুৰিটাও পুৰা ঠিক হৈ আছে। আৰু এতিয়া কথাটো হ'ল কি, আজি আছোঁ মই একদম এইবছৰ বাঁহৰ তলত, গছৰ একদম গছৰ ওচৰত আছোঁ, পুৰা ঠাণ্ডা পৰিৱেশত, একদম বতাহ মাৰি আছে, মোৰ বাইকখনত পাৰ্ক কৰি বহি আছোঁ। আৰু আজি ব্লগটো বনোৱাৰ বিশেষ এটা কাৰণ, কাৰণটো কি হয় কি নাই সকলো কৈ আছোঁ আপোনালোকক, ভিডিঅ'টো আপোনালোকে চাই থাকক। আজি একচুৱেলি গোলাঘাটৰ খুমটাই সমষ্টিৰ কাৰণে এটা বহুত ধুনীয়া বিশেষ দিন, কাৰণ আজি দিনটোত আমি বহুত ডাঙৰ প্ৰগ্ৰেম এটা হ'বলৈ গৈ আছে আৰু প্ৰগ্ৰেমটোৰ বিষয়ে মই জানো, নজনা নহয় আচলতে, বৰ সবিশেষ মই বিতংকৈ নাজানো কাৰণ মোৰ কামৰ লগত ব্যস্ত আছিলোঁ। চ' বিতংকৈ আমাক তপন দাই কৈ আছে গোটেই কথাখিনি, কি হয় গোটেই কথাটো আপোনালোকক সকলো সবিশেষ জনাব। আপোনালোকে চাওক, বহুত ইণ্টাৰেষ্টিং ভিডিঅ' হয় আৰু বহুত জানিবলগীয়া বস্তু হয়, কৰিবলগীয়া বস্তু হয়, চবেই এইটো বস্তু কৰিব লাগে, কাৰণ নিজৰ কাৰণে, সমাজৰ কাৰণে বা অসমৰ কাৰণে, ভাৰতৰ কাৰণে, সকলোৰ কাৰণে এইখিনি কৰাটো বহুত ডাঙৰ কথা আৰু বহুত মানে ভাল পদক্ষেপ লৈছে এইটো আৰু প্ৰশংসনীয় পদক্ষেপ। আৰু এই পদক্ষেপটোৰ বিষয়ে মই সবিশেষ জনাম। বিশেষকৈ মই বহুত বেছিকৈ নাজানো কাৰণ ময়ো বহুত ব্যস্ততাৰ মাজত আছিলোঁ, তথাপিও মই যিমান পাৰোঁ মই লাগিবলৈ চেষ্টা কৰিছোঁ, সময় দিবলৈ চেষ্টা কৰিছোঁ, কিন্তু আপোনালোকক দেখুৱাম কিমান ধুনীয়া এটা কাম কৰি আছে আমাৰ ৰাইজে হওক বা যি বিশেষকৈ আজি খুমটাই সমষ্টি, বা সেই তাৰ কাৰণে এটা বহুত ডাঙৰ দিন মানে আৰু। তো সেইটো বিষয়ে আমাৰ বাকী এজনে কৈ আছে আপোনালোকক। চ' আমাৰ ভাইদাই ক'ব, দীপক দাই, এখেতে বহুত কষ্ট কৰি আছে, বহুত মানে ৰাতিপুৱা 5টা বজাতে উঠে, গধূলিৰ পৰা কাম কৰি আছে, স্বচ্ছতাৰ কাৰণে যিমানখিনি পদক্ষেপ লৈছে সেই বিষয়ে ভাইদাই ভালকৈ ক'ব। দীপক দা, আপোনাক মোৰ চেনেলত ৱেলকাম কৰিলোঁ দেই, ধন্যবাদ। কওকচোন, কথা হ'ল কি, মানে আমাৰ খুমটাই সমষ্টিৰ মাননীয় বিধায়ক মহোদয় মৃণাল কুমাৰ শইকীয়াই আৰু এই দলৰ কৰ্মকৰ্তাসকলে ইয়াত পৰিষ্কাৰ খুমটাই আঁচনি এটা গ্ৰহণ কৰিছিলে আজি বহুদিনৰ আগৰ পৰা, আৰু সেই পৰিষ্কাৰ খুমটাই যিটো বিষয় সেই তাৰে এটা অংশ হ'ল আজি এই আন্ত গাঁও আৰু আন্ত চাহ বাগিচা পৰিষ্কাৰ পৰিচ্ছন্নতা প্ৰতিযোগিতা, তাতে আমি অংশ ল'বলৈ পাই বৰ ধন্য মানিছোঁ। আৰু এইটো প্ৰতিযোগিতা বুলি নহয়, আচলতে আমি প্ৰত্যেকজন ব্যক্তি, প্ৰত্যেক ঘৰ, প্ৰত্যেকটো পৰিয়াল, প্ৰত্যেকটো চুবুৰী, প্ৰত্যেকখন গাঁও আমি এতিয়া সজাগ হ'বৰ হ'ল, কাৰণ আমাৰ পৰিৱেশ বিনষ্ট হৈছে। গতিকে আমি প্ৰতিযোগিতাত পুৰস্কাৰ পাওঁ বা নাপাওঁ সেইটো ডাঙৰ কথা নহয়, ডাঙৰ কথা হ'ল আমি আমাৰ পৰিৱেশটো সুস্থ কৰি ৰখা, কাৰণ ভৱিষ্যতৰ যি প্ৰজন্ম আহি আছে সেই প্ৰজন্মক আমি সুস্থ বাতাৱৰণ এটা দিব লাগিব, হয়নে নহয়? গতিকে আমি সকলোখিনি ইয়াত লাগি আছোঁ আৰু বিশেষকৈ আমি বিধায়ক মহোদয়ক আমি ধন্যবাদ জনাইছোঁ, কাৰণ আমাক এজন কোনোবা এজনে নেতৃত্ব দিবই লাগিব, নেতৃত্বটো ল'বই লাগিব প্ৰতিটো কথাতে, নেতৃত্ব নোহোৱাকৈ কোনো কামেই নহয়, হয়নে নহয়? গতিকে আমি সেইটো কাৰণে আজি এই প্ৰতিযোগিতা আৰু ভাল লাগিছে, মানে আমি নিজৰ গাঁওখনৰ ৰাস্তা পদূলিত বা বেলেগ গাঁৱতো গৈ আমি চাইছোঁ, বহুত ভাল লাগিছে, মানুহ সুখী হৈছে, আনন্দ কৰিছে, ফূৰ্তি কৰিছে, সকলোৱে মিলা প্ৰীতি বাঢ়িছে আৰু ল'ৰা ছোৱালীবিলাকৰ কাৰণেও এটা আদৰ্শ হৈছে আমাৰ প্ৰজন্মৰ কাৰণে, যে তেওঁলোকে দেখিছে যে এনেকৈ আমি পৰিষ্কাৰ কৰি ৰাখিব লাগে, কাৰণ আমাৰ কণ কণ শিশুসকলে এতিয়া পলিথিন বা মৰ্টন বা চকলেটৰ বাকলি এতিয়া তেওঁলোকে জামিটি টেমাত ভৰাই আনিব স্কুলৰ পৰা ঘৰত পেলাবৰ কাৰণে, হয়নে নহয়? গতিকে এইটো বৰ ভাল পদক্ষেপ, আমি সুখী আৰু তোমাকো আমি ধন্যবাদ জনালো আমাক এই দুআষাৰ ক'বলৈ দিয়াৰ কাৰণে দেই। হয়, ধন্যবাদ, ধন্যবাদ দীপক দা, আপুনি বহুতখিনি কথা ক'লে আৰু আপোনালোকক কৈছে মই ফ্ৰেণ্ড, মোৰ চেনেলত দেখামেই যিমান পাৰোঁ গাঁওবিলাকৰ বিষয়ে, ইমান ধুনীয়া, চাওক মানুহ কিমান মানুহ তাত ৰৈ আছে, দেখিছেনে? আৰু আচলতে মেইন আকৰ্ষণীয় কথাটো হ'ল কি, আমাৰ ইয়াত আজি আহি আছে যাদৱ পায়েং। চ' যাদৱ পায়েঙত মই সঁচা কথা কৈছোঁ, ৰিয়েল লাইফত মই কোনোদিন দেখা নাই তেখেতক, মই ফটোত দেখিছোঁ বা ভিডিঅ'ত দেখিছোঁ, মই তেখেতক দেখা নাই, আজি তেখেতক দেখিবলৈ পাম, বহুত মনটো ভাল লাগি আছে। আৰু আমাৰ মেইন আমাৰ ফিল্মৰ ডাইৰেক্টৰ ছাৰো আহি পালেহি, তপন দাও আছে, দাদা কেনেকুৱা লাগিছে আজি কওকচোন, কি হয়, ভাল লাগিছে ন? আজি ধুনীয়া পৰিৱেশ, চফা পৰিৱেশ আৰু এই চফা হ'লে মনটোও চফা হ'ব। চ' গাইজ, চাওক মই বাইকত আহিছোঁ, ইয়াত চাওক ৰাস্তা, চাওক আপোনালোকে আমাৰ গাঁৱৰ ৰাস্তা, চাওক ৰাস্তাত এটা পলিথিন নাথাকে, চাওক মই পুৰা ধুনীয়াকৈ দেখাই আছোঁ, ৱাইড এংগল কৰি দেখাইছোঁ, চাওক ইয়াত চাওক, ইয়াত ডাষ্টবিন ব্যৱহাৰ কৰিছে, বহুত ধুনীয়া কৰিছে এইটো কাম। আৰু মই আগৰ পৰাই বনাম, ভিডিঅ'টো বনাম বনামকৈ ভাবি আছিলোঁ, কাৰণ আমি ফিল্মখনত লাগি আছিলোঁ কাৰণে তাত আমি ইমানখিনি সময় দিব পৰা নাছিলোঁ, কাৰণ এতিয়া মানে যেতিয়া আমি আজৰি হ'লোঁ আমাৰ শ্বুটিংটো হৈ গ'ল, আপোনালোকে সকলো গম পায়ে আছে। চ' আমি আজিৰ পৰা সময় দিছোঁ, সময় দি পেলাই ৰাতিপুৱাৰ পৰা লাগিছোঁ, দেওবাৰ দিনাখনো আমি কষ্ট কৰি পেলাই যিমান পাৰোঁ চেষ্টা কৰিছিলোঁ, তো আজিও দেখুৱাই আছোঁ চব ইয়াত। ইয়াত চাওক, আমি বাইকত আহি আছোঁ ধুমুটাৰ লগত, ডাক্তৰ ছাৰ কেনেকুৱা লাগিছে, মজা পৰিৱেশটা ইমান ধুনীয়া, পৰিৱেশ হ'লে আৰু মন বেয়া নহয়, একোৱে বেয়া নহয়। ফ্ৰেণ্ডছ, আপোনালোকে চাওক এবাৰ চাওক, আৰু এইটো এইটো কাম আপোনালোকে কৰকেই যিমান পাৰে সোনকালে নিজৰ নিজৰ অঞ্চলত কৰক, যেনেকৈ আমি আজি খুমটাই সমষ্টিত কৰিছে আপোনালোকেও কৰক, আপোনালোকে নিজে তত্বাৱধান লওক, নিজে আপোনালোকে এইটো ৰেছপঞ্চিবিলিটিছ লওক,
আমাৰ বিধায়ক মৃণাল শইকীয়া একদম ধন্যবাদ দিব বহুত ধন্যবাদ। পৃথিৱীৰ শিক্ষা বিভাগতো গছপুলি ৰোৱাটো আছে। 1972 চনৰ ছুইডেনৰ ষ্টকহোমত 113খন ৰাষ্ট্ৰই ঘোষণা তেতিয়াই জলবায়ু পৰিৱৰ্তন। ভাৰতবৰ্ষত 1973 চনৰ পৰা পাঠ্যক্ৰমত সোমাই গ'লে 1974 চনৰ পৰা 5 জুনটো বিশ্ব পৰিৱেশ দিৱস পালন কৰে। যেতিয়া এটা ল'ৰা এল পি স্কুলত নাম লগাব, এজোপা গছ ৰুব, সি প্ৰেক্টিকেলি 5 বছৰত ডাঙৰ কৰিব লাগিব। তাৰ অক্সিজেনটো সি নিজেই ল'ব, পিছৰ 5 বছৰত আৰু এজোপা ৰুব বিশ্ববাসীক। এতিয়া ভাৰতবৰ্ষত নে পৃথিৱীত কিমান ল'ৰা ছোৱালীয়ে বছৰি এডমিশ্যন ল'লে, 2 বছৰত কিমান হ'ব, 3 বছৰত কিমান হ'ব, 4 বছৰত কিমান, 5 বছৰত, 10 বছৰত অল অভাৰ ৱৰ্ল্ড গ্ৰীণ হৈ যাব সেইখিনি ল'ৰা ছোৱালী নতুন পৃথিৱী। আপোনাক অশেষ ধন্যবাদ আজি অহাৰ কাৰণে, আৰু আমি আপোনাৰ বিষয়ে আমি কৈছোঁ, মোৰ চেনেল এটা আছে ইউটিউবত, কৈছে আপোনাক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ ইয়াত অহাৰ আমি আমাক আপোনাক চাবলৈ সৌভাগ্য কৰাৰ কাৰণে বহুত ধন্যবাদ ছাৰ, ধন্যবাদ জনাইছোঁ। জামু এইবিলাক জামু বিভিন্ন ধৰণৰ বগী জামু আছে, কোটাই জামু আছে, ক'লা বৰ জামুটো আছে, লেটেকু আছে, পনিয়ন আছে। পনিয়নটো কেনেকৈ খাব, এই কাৰেণ্টত কেনেকৈ যাব, যিটো চৰাই খায়, চৰাই খোৱাটো খালে আমাৰ ৰুলে মানে সোনকালে গছ গছনিবোৰ হয়। কিমান খাব লাগিব, সিহঁতক খাব কাৰণে ৰুব লাগিব, মই ভীমকল আৰু এইবোৰ মনোহৰ কল এইবোৰ পকাই পকাই এক গাড়ী নি আহি নেগেটিভত দি দিম মানুহবিলাক, এটা এটাকৈ ছিঙিলে নহ'লে এটা দুৱাকী লৈ গুচি যায়, এটা এটাকৈ ছিঙিলে কাজিয়া মানে এইফালে যাওঁতে আহোঁতে 200-300 টকা কল নহয়, এই কাৰ্বিবিলাকৰ কলবিলাক সস্তা সস্তা কল খোৱাটো সিহঁতৰ পৰা কিনি কিনি সিহঁতক খুৱাই খুৱাই গৈ থাকে। আকৌ সেইটো বাঘে খোৱাটো প্ৰদূষণ গোন্ধ ওলাবৰ কাৰণে সগুণটোক দিছে, সেইটো ইটোৱে ইটো পৰস্পৰে পৰস্পৰক ৰাখি পেলাই সেইবোৰ হয়। এতিয়া মোৰ আবিখন গৰুতে এতিয়া শিমলুত কি পুলিবিলাকত কি কৰে, চেকচেকি পুৰোৱা ধৰে, মানুহ বেজি দিলে যেনেকৈ বিষ হয় সেইটো তেনেকৈ পিন্ধিলে তেনেকুৱা উখৰি যায় নহয়, তেতিয়া ডালটো সোমাই সোমাই গছটো ফুপুলা কৰি দিয়ে। যেতিয়া এপ্ৰিল মাহ যায় বতাহ সোমায় পাতবোৰ চিৰসেউজীয়া হ'ব, গছটো ভাগি থাকে, গছটো ডাঙৰ হ'ব নেকি, তাৰ প্ৰতিকাৰটো কি কৰিলে, আকৌ আইতা ককাহঁতক সুধো কি হ'ব এইটো, এই তই আমদলি পৰুৱাই এইটো সিহঁত চব পলাব গছটো সোনকালে ডাঙৰ, সেই আইতা ককাহঁতে তেতিয়া জানে আমদলি পৰুৱাটোতো নদী পাৰ হ'ব নোৱাৰে সাঁতুৰি, সেই বস্তাত ভৰাই এৰি দিছোঁ তাতে। সেইদৰে আৰু ভাৰত চৰকাৰ ষ্টেট গভৰ্ণমেণ্টো মোক প্লেটফৰ্ম বনাই নিদিয়ে, তেতিয়া বোলে তই বাৰিষা হ'লে জীৱ জন্তু থাকিবৰ কাৰণে উঁই এৰি থাকে যে সিহঁতে প্লেটফৰ্ম বনাব, তেনেকৈ উঁই বস্তাত ভৰাই তাত এৰি দি এতিয়াই ঘৰটোতকৈ ওখ ওখ উঁহিয়াপুৰ, ক'ত জীৱ জন্তু মৰিব। আচ্ছা গাইজ, দেখুৱালে আপোনালোকক যাদৱ পায়েঙৰ যিখিনি মন্তব্য আজি আগবঢ়ালে, বহুতখিনি জানিবলগীয়া আৰু শিকিবলগীয়া, তেখেতক অশেষ ধন্যবাদ জনাইছোঁ আমি, কাৰণ ইমানখিনি আমাক কথা কোৱাৰ বাবে আৰু ইমানখিনি নলেজ দিয়াৰ বাবে বহুত বহুত বেছি ধন্যবাদ। আৰু লগতে আমাৰ খুমটাই সমষ্টিৰ মাননীয় বিধায়ক মৃণাল শইকীয়া ছাৰক আমি ধন্যবাদ জনাইছোঁ। পায়েং আজি যাদৱ পায়েং ডাঙৰীয়া গ্ৰীছ হৈছিলে, কেনেকুৱা লাগিলে আজি প্ৰথমবাৰ দেখিলি? তো ফ্ৰেণ্ডছ, আজিৰ কাৰণে আজি আমাৰ এই ভিডিঅ'টো ইয়াতে আমি সমাপ্ত কৰিলোঁ, আৰু সকলো ভালে থাকিব, ভালে কুশলে থাকিব, আৰু আশীৰ্বাদ কৰিব আমাৰ আগন্তুক আহিবলগীয়া শ্বৰ্ট ফিল্মখন যাতে ভাল হওক, চবেই চাওক, চবেই ছাপৰ্ট কৰিব, বহুত কষ্ট কৰিছোঁ আমি গোটেইখিনিয়ে, এণ্টায়াৰ টীমটো বহুত কষ্ট কৰিছে, বহুতখিনি কষ্ট কৰাৰ ফলত আমি কৰিছোঁ।